পুনৰ স্বাগতম এতিয়া যুদ্ধ ঘোষণা হৈছে ড্ৰাগছ মাফিয়াৰ বিৰুদ্ধে ড্ৰাগছে যেতিয়া সমগ্র অসমখনকে এক ভয়ংকৰ দিশলৈ লৈ গৈছে যুৱ সমাজক যেন বিপদৰ ফালে লৈ গৈছে সেই সময়তে আৰক্ষীৰ এই সক্ৰিয় ৰূপ শক্তিশালী ৰূপ ড্ৰাগছ মাফিয়াৰ বিৰুদ্ধে নগাঁৱৰ খবৰ ইতিমধ্যে জনাইছো ভয়ংকৰ গুলিয়াগুলি তাত সংঘটিত হল আৰু ইতিমধ্যে এটা ড্ৰাগছ মাফিয়া আহত হৈছে ভোগেশ্বৰী ফুকননে অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে আৰক্ষীৰ বিশাল বাহিনীয়ে অভিযান চলাইছিল আৰু বৰ্তমান তেওঁলোক ভোগেশ্বৰী ফুকননে হস্পিটেলত আছে আমাৰ সতীৰ্থ নীলোৎপলে সবিশেষ তথ্যসমূহ জনাই আছে নীলোৎপল এই মুহূৰ্তত আৰু কি কি আপডেট আছে আপোনাৰ লগত নিশ্চয় প্ৰাঞ্জল এই মুহূৰ্তত আমাৰ যি খবৰ আহিছে ২০টাতকৈ বেছি হত্যাৰ গোচৰ আছে এই মনসুৰৰ বিৰুদ্ধে মনসুৰ আলী ২০টাৰো অধিক হত্যাৰ গোচৰত জড়িত হৈ আছে আৰু আমি দেখুৱাইছোঁ কেইবাটাও অপৰাধী বৰ্তমান নগাঁও আৰক্ষীয়ে পুনৰ বৰ্তমান আটক কৰি আনিছে ১৪টা ১৪-১৫জনকৈ ড্ৰাগছ মাফিয়াক প্ৰতিদিনেই গ্ৰেপ্তাৰ কৰা হৈছে কিন্তু আমি দেখুৱাইছোঁ পুনৰ যে আমি জনাইছোঁ যে ২০টাতকৈ অধিক হত্যাৰ গোচৰ আছে আমাৰ লগত দুয়োগৰাকী অতিৰিক্ত আৰক্ষী অধীক্ষক আছে আৰক্ষী অধীক্ষক আছে তেওঁলোকে ইতিমধ্যে পৰ্যালোচনা কৰি আছে পুনৰ মই আনন্দ মিশ্ৰ ছাৰ আছে মই ছাৰৰ পৰা জানিব চেষ্টা কৰিম ছাৰ মই আপোনাৰ পৰা জানিব চেষ্টা কৰিম যিহেতু আপোনাক কিছু আমনি কৰিছোঁ অভিযানতো আছিলে কিন্তু যথেষ্ট নগাঁও ৰাইজে কিন্তু এক আশাৰ ৰেঙৰি দেখিছে নগাঁও ৰাইজে বিচাৰিছে কাৰণ বহু পৰিয়াল কিন্তু ধ্বংস হ'ল বহু প্ৰজন্ম ধ্বংস হৈছে বহু পৰিয়ালৰ জীৱনলৈ কাল অমানিশাল মানিছে এই ড্ৰাগছ মাফিয়াই আৰু দুৰ্ধৰ্ষ হত্যাকাৰী আছিলে যিজনক আজি আপোনাক গ্ৰেপ্তাৰ কৰিছে হয় সেইটোৰ ওপৰত পিছত বহুত কেছ আছে আগতো আৰেষ্ট হৈছিলে আমি বহুত দিন ধৰি খুজি আছিলোঁ ইনফেক্ট লগাতাৰী অপাৰেশ্যন আজি ষ্টাৰ্ট হোৱা নাই আমাৰ DSP DSB আছে কল্যাণ এ প্ৰথম তাক খোজাৰ কাৰণে ৰেড কৰিছিলে তাৰপিছত মানস কণ্টিনিউৱাছলি তাৰ পিছত পৰিছিলে সেই ৰেড কৰিছিলে আজি যেতিয়া খবৰ পালে দেন আমাৰ ধ্ৰুৱজী গৈ যি আজি এনকাউণ্টাৰটো হ'ল তাৰ লগত তো সেইটো তাক ধৰিব পাৰিছে তাৰ পিছতে লগা ইমিডিয়েটলি আমাৰ নিৰুপমজী গ'ল এটা বেকআপ টীম লৈ তো দিছ ইজ লাইক আ টীম এফৰ্ট তো যেতিয়া পূৰা টীম লাগি গৈছে তাৰ পিছত তো এইটো আৰু কাৰো চলিব নাই এতিয়া আমি যিটো ষ্টাব্লিছ কৰিব লাগে ৰুল অফ ল সেইটোৱেই হ'ব টীম এফৰ্ট ছাৰ দুটা স্কোৱাড বাইক স্কোৱাড আৰু এণ্টি নাৰ্কটিক স্কোৱাড বাইক স্কোৱাড লিড কৰি আছে মানস দা মানস শইকীয়া আৰু এণ্টি নাৰ্কটিক স্কোৱাড লিড কৰি আছে ধ্ৰুৱ বৰা এডিচনেল স্পি হেডকোৱাৰ্টাৰ আৰু আজি এসপ্তাহত পাৰ ডে 15-20 ক্ৰিমিনেল আপোনালোকে এৰেষ্ট কৰিছে যিটো এটা ডাঙৰ ছাকচেছ আৰু এনেকুৱা ড্ৰাগছ মাফিয়া যিবিলাকে পিষ্টল লৈ 9mm পিষ্টল লৈ ঘূৰিছে যিটো জেনেৰেলি টেৰৰিষ্টৰ হাতত থাকে মিলিটেণ্টৰ হাতত থাকে 9mm পিষ্টল ড্ৰাগছ মাফিয়া ইউজ কৰিছে ডাঙৰ কথা ডাঙৰ কথা এইটো বহুত ডাঙৰ কথা হয় সেইটো দেখায় কি গ্ৰেভিটি অফ দ্য প্ৰব্লেম কিমান ডাঙৰ হয় সেইকাৰণে আমাৰ যি ৰেছপঞ্চটো হ'ব এইটো মেচিং ৰেছপঞ্চ হ'ব যিমান ডাঙৰ কথা তাৰ হ'ব এনেকৈ ডাঙৰ আমাৰ ৰেছপঞ্চ হ'ব নিশ্চয় নিশ্চয় আমি মানস দা আপোনাৰ প্ৰতি ব্যৱস্থা কৰিম আজি কিমান সময়ৰ পৰ্যন্ত কৈছিলোঁ আজি আমি 6:30 অপাৰেশ্যনটো আমাৰ চলিছিলে আমি ৰাইডাৰ স্কোৱাডত আছিলোঁ কিন্তু আজি ইনফৰমেশ্যনটো ছেপাৰেট আছিলে তেখেতে আপুনি আছিলে এণ্টি নাৰ্কটিক স্কোৱাডত আৰু যিটো ফায়াৰিং হৈছিলে আপোনালোকে কৈছিল হয় আমি কৈছোঁ ফায়াৰিং কৰিবলৈ কিয় বাধ্য হ'ল কি পিষ্টল শ্ব' কৰিছিলে কি পিষ্টল শ্ব' কৰি পলাবলৈ চেষ্টা কৰিছিলে ৱাল পাৰ হৈ লৈ পেলাই বন্দুক টুৱাইছিলে আমাৰ তেতিয়া আমি তাৰ কঁকালৰ তললৈ লক্ষ্য কৰি আমি গুলী চালনা কৰোঁ আৰু তাৰপিছতে তাৰ লগত আৰু কাৰোবাক ধৰিছে নেকি নাই সি অকলে আছিলে অকলে আছিলে আপোনালোকৰ চিক্ৰেট ইনফৰমেশ্যন চৰ্চ আমি বিচাৰি আছিলোঁ ২-৩ দিন ধৰি আৰু হেৰাপতিত আপোনালোকে কেইবাটাও অপাৰেশ্যন চলাইছে হেৰাপতিত কিবা এটা ক্ৰিমিনেল ধৰিছে আপোনালোকে হয় সেইটো আমি আহি এই আমি যেতিয়া এইটো আৰম্ভ কৰিছোঁ অপাৰেশ্যনবিলাক ষ্ট্ৰাইক কৰি আছোঁ যেতিয়া আমি ডাটাবেছ বনাইছোঁ কিন্তু বেছিভাগ আমি দেখিছোঁ যে হেৰাপতি অঞ্চলটোত বহুত তেনেকুৱা ক্ৰিমিনেল আছে ফাৰ্ষ্ট আপুনি নাৰমাৰীত ফায়াৰ কৰিছে ফাৰ্ষ্ট আপুনি এৰেষ্ট কৰিছে আব্দুল উদুদ আৰু লগত আৰু এটা আপুনি এৰেষ্ট কৰি মুফাছিল তাৰপিছত মানস শইকীয়া তেখেতে সিদিনা এৰেষ্ট কৰিলে ইকবাল আৰু আজি পুনৰ যিগৰাকী আপোনালোকে এৰেষ্ট কৰিছে মনসুৰ আলীৰ ওপৰত 20টাৰ ওপৰত মাৰ্ডাৰ কেছ আছে মনসুৰ আলীৰ ওপৰত যথেষ্ট সংখ্যক মাৰ্ডাৰ কেছ আছে বুলি আমি গম পাইছোঁ কিন্তু যিহেতু আমি ইয়াতে নতুন অফিচাৰ তেখেতৰ বেকগ্ৰাউণ্ডত কিমান কেছ আছে ডাটাটো মোৰ লগত এই মুহূৰ্তত নাই কিন্তু বহুত আছে বুলি OC-এ জনাইছে নিশ্চয় নিশ্চয় ধন্যবাদ জনাইছোঁ আৰু আমি এটা কথা ক'ব লাগিব যে আমি দেখুৱাই আছোঁ যি নগাঁও আৰক্ষী আৰু এগৰাকী যি অতিৰিক্ত নিৰুপম হাজৰিকা তেখেতো আছে আপুনিও নতুনকৈ যোগদান কৰিছে যোগদান কৰাৰ পিছতেই দেখিবলৈ পোৱা গৈছে যে নগাঁৱত ড্ৰাগছৰ বিৰুদ্ধে কিন্তু শক্তিশালী পদক্ষেপ আৰক্ষী হয় কি কয় যথেষ্ট কিছুদিনৰ আগৰ পৰা এণ্টি নাৰ্কটিক যিটো স্কোৱাড বনাই দিয়া হৈছে সেই স্কোৱাডে সদায় ধাৰাবাহিকভাৱে অপাৰেশ্যন কৰি আছে আমি ইনপুটৰ ওপৰত কাম কৰোঁ ইনপুট পালে লগে লগে গৈ য'ত যি ইনপুট পাওঁ যাক তেনেকৈ এৰেষ্ট বহুতক কৰা হৈছে আপোনালোকে গমেই পাইছে সেইমতে হিউজ কেছ ৰিকভাৰী কৰা হৈছে আৰু এইটো আমাৰ কণ্টিনিউ চলি থাকিব আমাৰ এফৰ্ট থাকিব নিশ্চয় নিশ্চয় মই পুনৰ দেখুৱাইছোঁ সেইটো অপৰাধী মনসুৰ আলী ২০টাতকৈ অধিক হত্যাৰ গোচৰ আছে প্ৰাঞ্জল
অতি কুখ্যাত অপরাধী বর্তমান যে আরক্ষীর গুলি খায় যে লেবেজান হয়ে পড়ি আছে নগাঁর ভোগেশ্বর পকনীয় সর্বেশ্বর চলে কিন্তু এই অপরাধীয় বিগত সময়সাত নগাঁত সন্ত্রাসর সৃষ্টি করেছিল নগাঁত ভূমাফিয়া নগাঁত ডকাইতি নগাঁত ড্রাগস মাফিয়া কি অপরাধ নাই এই মনসুরের বিরুদ্ধে এই মনসুরক আমি দেখছি যে স্থানে গুলি লাগিছে পিস্তল টুয়াই ছিল আরক্ষীরে আরক্ষীকে ক্যাব নকরে 9mm পিস্তল ঘুরি ফুরিছিল পিস্তল টুয়াই আর আরক্ষীক ভয় খুবলে ভীতি প্রদর্শন করবলে চেষ্টা করেছিল কিন্তু আরক্ষীয়ে প্রত্যুত্তর দিলে আর সেয়াই বিচারিছে সেয়াই বিচারিছে রাইজে রাইজে বিচারি আছে যে ড্রাগস মাফিয়ার বিরুদ্ধে অতি শক্তিশালী পদক্ষেপ হোক অতি শক্তিশালীভাবে ড্রাগস মাফিয়াক প্রত্যাহ্বানজনক আরক্ষীয়ে ডক্টর হিমন্ত বিশ্ব শর্মায় মুখ্যমন্ত্রীর দায়িত্ব লওয়ার পিছনে কৈছিল যে ড্রাগস মুক্ত করা হব অসম মুখ্যমন্ত্রীর যে কথা কৈছিল আমিও শুভকামনা দিছো আরক্ষীক গৃহ বিভাগক আনন্দ মিশ্রক আমি ইতিমধ্যে পোনপটীয়া সম্প্রচার তেওঁৰ ভাষ্য দর্শকৰ বাবে শুনালো এনেধরণে যদি আনন্দ মিশ্র সফল হয়ে থাকে আরক্ষী যদি সফল হয়ে থাকে প্রত্যেকগী আরক্ষী আমি বিশেষ সাক্ষাৎকার লম পরবর্তী সময় আনন্দ মিশ্রকও আমি পোনপটীয়া সম্প্রচার রাখিম তেওঁৰ অধিক তথ্য জানিবলৈ আমি চেষ্টা করি মুঠতে অভিনন্দন আরক্ষীক লগতে শুভেচ্ছা আছে আগন্তুক দিনবোৰৰ বাবে এই অভিযান যাতে এনেধরণে ক্ষিপ্রতারে চলি থাকে ধন্যবাদ নীলোৎপল আমি পরবর্তী সময় পুনের এই পোনপটীয় সম্প্রচার দেখাম কিন্তু যেহেতু অত্যন্ত গুরুত্বপূর্ণ একটা কথা একটা ভাল কথা সমাজের বাবে আরক্ষীর এনে ভূমিকা সদর্থক হিসাবে বিবেচিত হয়েছে আমার এই সম্প্রচারত আপনাদের দেখিলে কেনে ধরনের অভিযান চলিল কেনে ধরনের একটা ড্রাগস মাফিয়া করায়ত্ত করা হয়েছে একটা গুলিবিদ্ধ হয়েছে আর বহু ইনপুট আছে বহু তথ্য আছে সেইখানি পরবর্তী সময়ত আমি আগবাই থাকিম ধন্যবাদ নীলোৎপল।